দেশত দ্রুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কোভিডৰ সংক্ৰমণ JN.1 হয় JN.1 নো কি JN.1 হৈছে কোভিডৰ এক নতুন ভেৰিয়েন্ট অৰ্থাৎ কোভিডৰ এক নতুন ৰূপ JN.1 JN.1 অৰ এই নতুন ভেৰিয়েন্ট প্ৰথমতে ধৰা পৰিছিল কেৰালাত অৰ্থাৎ কেৰালাতে প্ৰথমতে এই কোভিডৰ এই নতুন ৰূপে দেখা দিছিল আৰু বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ কেৰালাত 3 জন লোকে প্ৰাণ হেৰুৱাইছে আৰু সমগ্ৰ দেশতে এই ৰোগত আক্ৰান্ত হৈ এই ভেৰিয়েন্টত আক্ৰান্ত হৈ বৰ্তমান 10 জন লোকৰ মৃত্যু হোৱা পৰিলক্ষিত হৈছে JN.1 ভেৰিয়েন্ট অতি কম সময়তে অতি দ্ৰুতগতিত এতিয়া বৃদ্ধি পাবলৈ ধৰা কেন্দ্ৰ কৰি উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয় JN.1 ৰ লক্ষণসমূহ কি JN.1 ৰ লক্ষণসমূহ হৈছে জ্বৰ কাহ আৰু নাকেৰে পানী ওলোৱা বা ডিঙিটোৰ চেচৰাবলৈ ধৰা মূৰৰ বিষ হোৱা উশাহ নিশাহত কিছু পৰিমাণে কষ্ট অনুভৱ কৰা এনেধৰণৰ যদি লক্ষণে দেখা দিয়ে তেতিয়াহ'লে আপুনি অনুভৱ কৰিব যে আপুনি JN.1 এই ভেৰিয়েণ্টৰ কবলত পৰিছে মে মাহৰ পাছত এবাৰ ডিসেম্বৰ মাহত এই কোভিডৰ সংক্ৰমণ যথেষ্ট ৰূপত এতিয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে বিগত 24 ঘণ্টাত কেৰালা গোৱা আৰু মহাৰাষ্ট্ৰত 641 জনকৈ কোভিডৰ আক্ৰান্ত হৈছে আৰু ইয়াৰ বিপৰীতে কেৰালাতেই সৰ্বমুঠ 300 গৰাকী লোক আক্ৰান্ত হৈছে JN.1ত সমান্তৰালভাৱে দেশত সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা হৈছে গৈ 2669 জন তামিলনাডুত 13 জন মহাৰাষ্ট্ৰত 11 জন কৰ্ণাটকত 9 জন আক্ৰান্ত হৈছে তেলেংগানা আৰু পুডুচেৰীত 4 জনকৈ কোভিডত আক্ৰান্ত হৈছে দিল্লী আৰু গুজৰাটত 3 জন আক্ৰান্ত হৈছে গোৱা আৰু পঞ্জাৱত 1 জনকৈ আক্ৰান্ত হৈছে কোভিডত আৰু বিগত 7 মাহত এনেদৰে JN.1 ভেৰিয়েণ্টৰ যি সংক্ৰমণ বৃদ্ধি পাইছে তাক লৈ এতিয়া স্বাস্থ্য মন্ত্ৰালয় যথেষ্ট উদ্বিগ্ন হৈ পৰিছে আৰু বিভিন্ন অঞ্চলৰ ৰাজ্যসমূহ বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ প্ৰতিনিধিৰ সৈতে তেওঁলোকৰ পৰ্যবেক্ষকৰ সৈতে কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে এইসমূহ পৰ্যালোচনা বৈঠকত কোভিড-19 সন্দৰ্ভত সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত সজাগ হবলৈ সতৰ্ক কৰি দিয়াৰ সমান্তৰালকৈ কোভিডক লৈ মকড্ৰিল কৰিবলৈও পৰামৰ্শ আগবঢ়া হৈছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ মাজত যৌথ পদক্ষেপ গ্ৰহণ কৰাৰ আৱশ্যকতা বুলিও উল্লেখ কৰি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰ আৰু ৰাজ্যিক পৰ্যায়ত মকড্ৰিলৰ পৰামৰ্শ আগবঢ়াইছে আৰু প্ৰতি 3 মাহৰ মূৰে মূৰে এবাৰকৈ মকড্ৰিল কৰাটো যথেষ্ট প্ৰয়োজনীয় বুলি উল্লেখ কৰিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মাণ্ডাভিয়াই আৰু এনেদৰে এতিয়া কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1ৰ সংক্ৰমণ বৃদ্ধি পোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয় আৰু এনেদৰে ৰাজ্যৰ সকলোবোৰ চিকিৎসালয়সমূহলৈ তেওঁলোকে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে সকলোকে সজাগ আৰু সতৰ্কতা অৱলম্বন কৰিবলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে